ৱেলকাম টু এডুকেটেড ইউটিউব চেনেল আজি আমি ইনভিৰমেণ্টেল ষ্টাডিজ আৰু যিখন কুৱেশ্যন পেপাৰ দুই হাজাৰ বাৰ চনৰ যিখন টেট একজামিনেশ্যনছ হৈছিলে মানে অসমৰ প্ৰথম টেট পৰীক্ষাৰ প্ৰশ্ন কাকতৰ এইসমূহ প্ৰশ্ন আমি প্ৰশ্নসমূহক ইম্পৰটেঞ্চ এইকাৰণে দিব লাগিব যে পুৰণি যিসমূহ আমাৰ একজামিনেশ্যনছ হৈ যায় তাৰ ৰেফাৰেন্সত কিছু প্ৰশ্ন কেতিয়াবা প্ৰিভিউ বা ৰিভিউ হিচাপত নোট কৰা হয় আমি প্ৰশ্নসমূহ ইয়াত লক্ষ্য কৰিলে দেখিম ছিক্সটি ওৱান মানে ক্ৰ'নলজিকেল অৰ্ডাৰত আমি এনভাইৰণমেণ্টেল ষ্টাডিজত আহিছোঁ পোনে পোনে এয়া এল পি শিক্ষকৰ কাৰণে যিসকলে এল পিৰ কাৰণে প্ৰিপেৰেশ্যন বা পৰীক্ষাটো দিব তেওঁলোকৰ কাৰণেহে অকল ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত আমি সম্পূৰ্ণ চিলেবাছ দি থৈছোঁ আপোনালোকে চিলেবাছখন তাৰ পৰাও ল'ব পাৰিব প্ৰশ্নটিত সুধিছে গৰু মহৰ খাদ্য হিচাপে তলৰ কোনবিধ আটাইতকৈ উত্তম ইয়াৰ শুদ্ধ উত্তৰ হৈছে শুকান খেৰ গৰুৰ বাবে শুকান খেৰ অতি উত্তম ছিক্সটি টু নিম্নলিখিত কোনবিধ মাটিৰ সংমিশ্ৰণ গছৰ বাবে উত্তম মাটিৰ সংমিশ্ৰণত বালিচহীয়াৰ কাম নাই বালিচহিয়াত ইমান এটা ফলপ্ৰসূ নহয় যিকোনো শস্য শিলগুটিও নহয় শিলগুটি নহয় এই বাল বালিচহীয়া এই যিটো শিউমাছ শিউমাছটো আমাৰ কাৰণে খুবেই বেছি প্ৰয়োজন উৎপাদন বৃদ্ধিৰ কাৰণে গতিকে শিউ মাছ থকাৰ কাৰণে আমি অপশ্যন ডিটো শুদ্ধ কৰি লৈছোঁ আৰু শিউমাছৰ লগত আলতীয়া মাটিও অধিক উৎপাদনৰ বাবে প্ৰয়োজন ঠিক আছে এইদরে আমি অপশনব ইলিমিনেট করে পেলাই শুদ্ধ উত্তর করবো যদি আমি পণপত্যাকি উত্তর নজানো তত বুদ্ধি এপ্লাই করেও আমি উত্তর করবো এটা সিক্সটি থ্রি খাদ্য নলী ডাল পরিষ্কার করে রাখবলে আমার দেশর প্রয়োজন পরিষ্কার করে রাখি আমার আহাযুক্ত খাদ্য লাগবে খাদ্য নলী ডাল পরিষ্কার হয়ে থাকবে সিক্সটি ফোর জীব সংখ্যা প্রকার আৰু বিভিন্নতা বুজাবৰ বাবে ব্যৱহাৰ হোৱা শব্দ বা শব্দ সমষ্টি হৈছে জৈৱ বৈচিত্ৰ বায়'ডাইভাৰ্চিটি ছিক্সটি ফাইভ তলৰ কোণটোক প্ৰকৃতিৰ বৃক্ষ বুলি কোৱা হয় প্ৰকৃতিৰ বৃক্ষ বুলি কোৱা হয় জলা ভূমিক অপশ্যন এ শুদ্ধ উত্তৰ ছিক্সটি ছিক্স তলৰ কোনবিধ জীৱাশ্ম ইন্ধন নহয় জীৱাশ্ম ইন্ধন মানে বায়ো ফসিল বা বায়ো অয়েল এটা জৈব ডিজেল এই বায়োফয়েল হয় পেট্রোলও হয় ডিজেলও হয় এই ক্যাসিন তো কি করা হয় পেট্রোল বা ডিজেল যেতিয়া প্রস্তুত করা হয় তার পিছর পৰা কেরাসিন প্রস্তুত করা হয় গতিকে অপশন এ শুদ্ধ উত্তর নেক্সট 67 লৌহ পদার্থর পরিমাণ কমি গলে কি হয় আমাৰ শৰীৰত যদি লৌহ পদাৰ্থৰ পৰিমাণ কম হৈ যায় তেতিয়াহ'লে আমি তেজত চেনি ৰক্তচাপ অন্ধতা এইবিলাক হয় যদিও এইবিলাক পোনপটীয়াকৈ নহয় আমাৰ ৰক্তহীনতাত পোনে পোনে ভোগোঁ যেতিয়া লৌহ পদাৰ্থ কমি যায় মানে আইৰণ ডেফিচিয়েঞ্চি বুলি কয় নেক্সট ছিক্সটি এইট সোণালী বান্দৰ ডেজ প্ৰজাতিৰ জন্তু সোণালী বান্দৰ হৈছে ইনডেঞ্জাৰ ক্ৰিটিকেলি ইনডেঞ্জাৰ নহয় বিপদাপন্ন অসমীয়াত যাক বিপদাপন্ন বুলি ক'ব চৰি দেই বিপদাপন্ন অপশ্যন বি শুদ্ধ উত্তৰ ছিক্সটি নাইন বহিস্থানিক সংৰক্ষণ উদাহৰণ হৈছে বহিস্থানিক মানে আউটড'ৰভাৱে সংৰক্ষণ কৰাৰ যিটো ছিষ্টেম সেইটো হৈছে চিৰিয়াখানা কাৰণ চিৰিয়াখানাত আমি ধৰি আনি পেলাই তাত সংৰক্ষণ কৰোঁ সত্তৰ নম্বৰ প্ৰশ্ন কুৱেশ্যন ছেভেণ্টি নামডাভা হৈছে উত্তৰ পূব ভাৰতৰ এটা দেশ প্ৰকল্প এইটো গড়ৰ কাৰণে বিখ্যাত গতিকে গড় প্ৰকল্প হ'ব চেভেণ্টি ওৱান ঘৰুৱা আৱৰ্জনাৰ পৰা কেঁচু হাৰ তৈয়াৰ কৰাত সহায় কৰে কোনবিধে বেক্টেৰিয়াই উত্তৰ হ'ব অপশ্যন ডি ছেভেণ্টি টু কুৱেশ্যন পানীৰ বিশুদ্ধতা ৰক্ষাৰ উদ্দেশ্যে উদ্দেশ্যত থকা আইনখন হৈছে জল প্ৰদূষণ নিবাৰণ আৰু নিয়ন্ত্ৰণ আইন আৰু এই আইনখন কিমান চনত এষ্টাব্লিছ হৈছিলে নাইণ্টিন চেভেণ্টি ফ'ৰ মনত ৰাখক নাইণ্টিন চেভেণ্টি ফ'ৰ আমাৰ দেশ অস্বাধীন হৈছিল গতিকে মনত ৰাখিবলৈ সহজ নেক্সট কুৱেশ্যন ছেভেণ্টি থ্ৰী ভাৰতৰ পৰিৱেশ সম্পৰ্কীয় আইনসমূহৰ ভিতৰত তলত কোন উল্লেখ কৰা কোনখন আইন প্ৰথমে বলবৎ কৰা হৈছিল পৰিৱেশ সুৰক্ষা আইন প্ৰথমে বলবৎ কৰা হৈছিল ছেভেণ্টি ফ'ৰ চিপক' আন্দোলনৰ লগত জড়িত তলত উল্লেখ কৰা কোনজন ব্যক্তিক দুহেজাৰ ন চনত পদ্মবিভূষণ বঁটা প্ৰদান কৰা হৈছিল তেওঁ হৈছে সুন্দৰলাল বহুগুণা অপশ্যন চি শুদ্ধ উত্তৰ ছেভেণ্টি ফাইভ সংস্কৃতি আৰু পৰম্পৰাই তলৰ কোনটো বিষয়ত অৰিহণা যোগায় সংস্কৃতিয়ে কোনটো বিষয় নৈতিক অৱনতি এইটো নহয় অৰ্থনৈতিক উন্নয়নত বাধা হ'ব নোৱাৰে সামাজিক ঐতিহ্যৰ পৰিচয় সামাজিক ভুল বুজাবুজি গতিকে শুদ্ধ অপশ্যন হ'ব অপশ্যন বি সামাজিক ঐতিহ্য আৰু পৰিচয় চেভেণ্টি ছিক্স কুৱেশ্যন জীৱন ধাৰণৰ মানদণ্ড নিৰ্ণয় কৰাৰ কৰাত তলৰ কোনটো বিষয় বিষয়ৰ গুৰুত্ব আটাইতকৈ বেছি সেয়া হৈছে সু মানসিক উৎকৰ্ষ সাধন আৰু আৰ্থিক স্বচ্ছতা এতিয়া প্ৰশ্ন হ'ব যে মানসিক সুস্থ সামাজিক বাতাবৰণ কিয় নহয় নিশ্চয় হয় যেতিয়া মানসিক উৎকৰ্ষ সাধন হ'ব নহয় তেতিয়াহে সুস্থ সামাজিক বাতাৱৰণ হ'ব গতিকে অপশ্যন চিয়ে শুদ্ধ উত্তৰ হ'ব পৰৱৰ্তী প্ৰশ্নটো চাওঁ ছেভেণ্টি চেভেন কুৱেশ্যন নিম্নলিখিত কোনটো জীৱিয় কাৰকৰ অন্তৰ্গত বায়'টিক বায়টিক চাব বিয়োজক উপভোক্তা উৎপাদক এই আটাইকেইটা বায়'টিক হয় যিবোৰ আছে গতিকে ওপৰৰ সকলো ছেভেণ্টি এইট বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয় আমি সকলোৱে জানো পাঁচ জুন ছেভেণ্টি নাইন কোনো এটা অঞ্চলৰ কম সময়ৰ বাবে বাহাল থকা ৰদ বৰষুণ উষ্ণতা বতাহ আদিৰ অৱস্থাটো কোৱা হয় জলচৰি বতৰ জলবায়ু হৈছে অলপ দীঘলীয়া সময়ৰ কাৰণে এক নিৰ্দিষ্ট এৰিয়াত যেনেকৈ অসমৰ জলবায়ু কেনেকুৱা অৰুণাচলৰ জলবায়ু কেনেকুৱা গুজৰাটৰ জলবায়ু কেনেকুৱা এইবিলাকে প্ৰভাৱিত কৰে প্ৰাকৃতিক অৱস্থাটো তাতকৈ ডাঙৰ অৱস্থা ৰাইট নেক্সট কুৱেশ্যন আহা কুৱেশ্যন এইট্টি তলৰ তলত উল্লেখ কৰা কোন তিনিটা উপাদান অবিহনে পৃথিৱীত জীৱৰ সৃষ্টি সম্ভৱ নহয় সেয়া হৈছে বায়ুপানী আৰু মাটি এইট্টি ওৱান কুৱেশ্যন এইট্টি ওৱান কোন চনত পৰিৱেশ সুৰক্ষা আইন প্ৰৱৰ্তন কৰা হৈছিল পৰিৱেশ সুৰক্ষা আইন কৰা হৈছিল এইট্টি ছিক্সত নাইনটিন এইটি ছিক্সত অপশ্যন বি শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্ন লৈ অহা ইয়াত কি কৈছে এইট্টি টু বৰ্তমান সময়ত বায়ুমণ্ডলত তলৰ কোনবিধ গেছৰ অত্যাধিক উপস্থিতিয়ে বায়ু প্ৰদূষণ সংকট অৱস্থাত সংকটজনক অৱস্থাত উপনীত কৰাইছে এয়া হৈছে কাৰ্বন ডাই অক্সাইড এইট্টি থ্ৰী অসমত পৰিৱেশ সম্পৰ্কীয় প্ৰধান সমস্যা হৈছে চোৱা ভূমিক্ষয় নিৰ্মীকৰণ বানপানী গোটেইকেইটা সমস্যা হয় কিন্তু আমাৰ প্ৰধান সমস্যা হৈছে বানপানী এইট্টি ফ'ৰ তলত উল্লেখ কৰা কোনটো কাৰক আমাৰ পৰিৱেশ প্ৰদূষণৰ মুখ্য কাৰক মুখ্য কাৰক হৈছে গোটেইকেইটা কিন্তু মুখ্য বুলি ক'লে আমাৰ জনসংখ্যা বিস্ফোৰণ হ'ব কাৰণ এই গোটেইকেইটা জনসংখ্যা বিস্ফোৰণৰ সৈতে জড়িত হৈ আছে নেক্সট কুৱেশ্যন এইট্টি ফাইভ সেউজ গৃহ পৰিঘটনাৰ মুখ্য কাৰক হৈছে সেউজ গৃহ পৰিঘটনাৰ মুখ্য কাৰক হৈছে কাৰক হৈছে বায়ু প্ৰদূষণ বায়ু প্ৰদূষণৰ ফলতহে এই পৰিঘটনা হ'ব ধৰিছে এইট্টি ছিক্সটো চোৱা জীৱদেশৰ সকলোবোৰ জৈৱ ৰাসায়নিক পৰিঘটনাতেই প্রয়োজন হয় কি প্রয়োজন হব খাদ্য পানি বায়ু এই উপরোগ আটাইকটা অপশন ডি শুদ্ধ উত্তর এইটটি সেভেন বায়ুমণ্ডলর কোনটো স্তরে সূর্যের অতি বেঙনিয়া রশ্মিরপরা পৃথিবী জীবজন্তুক রক্ষা করে এই স্টেটসফিয়ার কেন এইটি এইট প্রদূষিত পানিয়ে বিয় পাব এটা বেমার হয়েছে টাইফয়েড নাইন নিম্নলিখিত কোনটো জৈৱ অৱনমন নহয় জৈৱ অৱনমন পলিথিনৰ নহয় বাকী গোটেইকেইটাৰ হয় কুৱেশ্যন নং নাইণ্টি মানুহৰ পুষ্টিহীনতাৰ অভাৱত কি হ'ব পাৰে মানুহৰ পুষ্টিহীনতাৰ কিহৰ অভাৱত হ'ব পাৰে এইটো হৈছে খাদ্যপ্ৰাণ ইংৰাজীত ভিটামিন বুলি কয় এইদৰে আমি প্ৰশ্নসমূহৰ সমাধান কৰিব পাৰোঁ যদি তোমালোকে টেটৰ প্ৰিপেৰেশ্যন কৰি আছা চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা আমি খুব নতুন নতুন প্ৰশ্ন খুব ইম্পৰ্টেণ্ট প্ৰশ্ন এই ভিডিঅ'যোগে তোমালোকৰ কাৰণে লৈ আহিছোঁ ভিডিঅ'টো ইমান পাৰ চাই থকাৰ কাৰণে ধন্যবাদ